এটি কণমানি মৰম লগা দেৱশিশু। কিন্তু দেৱশিশুটিৰ কথা শুনিলেই গাৰ নোম দাং খাই উঠিব আপোনাৰো, কাৰণ শিশুটি বৰ্তমান আক্ৰান্ত এটি জটিল ৰোগত। চেন্নাইৰ এপ'ল' হস্পিটেলত জীৱন মৃত্যুৰে যুঁজিছে এই কণমানি দেৱশিশুটোৱে। শিশুটিৰ চিকিৎসাৰ নামত পৰিয়ালে সকলো বিক্ৰী কৰিছে, চৰকাৰক আবেদন নিবেদন জনাইছে, যদিও কোনো গুৰুত্ব দিয়া নাই ব্যাগুম স্বাস্থ্য বিভাগটোৱে, যাৰ বাবে হাতযোৰ কৰি অসমবাসীৰ ওচৰত এইদৰে সহায় ভিক্ষা কৰিছে পৰিয়ালটোৱে। আৰু আপোনাৰ অকণমান সহায়ে দেৱশিশুটিক দিব পাৰে নতুন জীৱন। বৰ্তমান চেন্নাইতে আছে, তেওঁলোকে প্ৰথম গুৱাহাটীত চিকিৎসা হৈছিলে। তেওঁ বেমাৰটো হৈছে কিবা লিউকেমিয়া, বেমাৰটো মানে বহুত সাহায্যৰ প্ৰয়োজন। এতিয়া আমাৰ যি আছিলে পুঁজি ধৰক সকলো দিয়া হৈছে, কিন্তু যথেষ্ট পৰিমাণৰ দৰকাৰ হৈছে। বৰ্তমান 13-14 লাখমান টকা গৈছে আৰু 22 লাখৰ ওপৰত লাগিব বুলি কৈছে। আমি একদম নিথৰুৱা হৈ গৈছোঁ, সেইকাৰণে অসমবাসীৰ ওচৰত হাতযোৰ কৰিছোঁ যাতে অকণমান সহায় কৰক। চিকিৎসা বিভাগতো মই জনাইছিলোঁ, পিছ দাহঁতকো জনাইছিলোঁ, কিন্তু তাৰ ফালৰ পৰা মোক একো ৰেচপণ্ড দিয়া নাই এতিয়ালৈকে, মই পোৱাও নাই। সেইবাবে মই অসমবাসীকে হাতযোৰ কৰিছোঁ, মোক বেলেগৰ সহায় বিচৰা নাই, মাত্ৰ অসমবাসীয়ে সহায় কৰিলে হ'ল। কাৰণ দেৱশিশুটিক চিকিৎসাৰ বাবে পৰিয়ালটোক লাগে বৃহৎ পৰিমাণৰ ধন। আপুনি যদি সহায় কৰিব বিচাৰে তেতিয়াহ'লে এইকেইটা নম্বৰত যোগাযোগ কৰিব পাৰে। চৰকাৰক বহুতবাৰ অনুৰোধ কৰিলোঁ, মই জানিছে, মই পিছদিনাহঁতকো জনাইছিলোঁ আৰু ডাঙৰ ডাঙৰ বহুতক মই জনাইছোঁ, মোৰ তেওঁ অকণো ভালেই আৰু তেওঁলোকক জনোৱা সত্ত্বেও তেওঁলোকে এতিয়ালৈকে কোনো ৰেচপণ্ড কৰা নাই। সৰু ল'ৰা, অকল মুখত মাত্ৰ মা দেউতা মামা আইতা এই 4টা শব্দই ফুটিছিলে আৰু একো ফুটাই নাই। সম্পূৰ্ণ সুস্থ হ'বলৈ তেওঁ 36 মাহো লাগিব। আমাৰো আশা অতি সোনকালে সুস্থ হৈ উঠক এই কণমানি দেৱশিশুটি। ব্যুৰো ৰিপৰ্ট, টাইম 8।